জনাই স্টুডিওত মই জানাবি আৰু মাত্ৰ কেইটামান ঘণ্টা আৰু কেইটামান ঘণ্টাৰ পিছতে কাইলৈ বৰহাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব IPL আৰু কাইলৈ মেচ হ'ব পাঞ্জাব কিংছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছ অৱতীৰ্ণ হ'ব কালিৰ মেচখনত যাৰ বাবে ইতিমধ্যে দুয়োটা দলে আৰম্ভ কৰিছে অনুশীলন আৰু কাইলৈ অনুষ্ঠিত হ'বলগীয়া এই মেচখনক লৈ এতিয়া অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে ৰাজ্যবাসী কাইলৈ বৰহাপাৰাত IPL মহাৰণ কাইলৈ বৰহাপাৰাত হ'ব IPL মহাৰণ যাৰ বাবে সমগ্ৰ ৰাজ্যবাসী অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে ৰাজস্থান ৰয়েলছৰ সৈতে কাইলৈৰ মেচত অৱতীৰ্ণ হ'ব পাঞ্জাব কিংছ আৰু ৰাজস্থান ৰয়েলছৰ মাজত মেচ হ'ব কাইলৈ বৰহাপাৰা ষ্টেডিয়ামত দুয়ো দলে ইতিমধ্যে আৰম্ভ কৰিছে অনুশীলন আৰু দুয়োটা দলে কাইলৈৰ বাবে বা কাইলৈৰ মেচখনৰ বাবে ইতিমধ্যে অনুশীলন কৰি আছে যিহেতু কাইলৈ বৰহাপাৰা ষ্টেডিয়ামত এই মেচ হ'ব আৰু ৰাজস্থান ৰয়েলছৰ দলে অনুশীলন কৰিছে বৰহাপাৰা ষ্টেডিয়ামত আৰু বৰহাপাৰা ষ্টেডিয়ামত ৰাজস্থান ৰয়েলছে ইতিমধ্যে অনুশীলন কৰি আছে হোম গ্ৰাউণ্ডত ৰিয়ান পৰাগৰ খেলক লৈ উৎসুক ৰাজ্যবাসী বিশেষকৈ ৰিয়ান পৰাগৰ খেল চাবলৈ ৰাজ্যবাসী অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে ক্ৰমাগতভাৱে বেটিং বিক্ৰম অব্যাহত ৰাখিছে ৰিয়ান পৰাগে IPLত ৰিয়ান পৰাগৰ যি বেটিং বিক্ৰম কাইলৈও সেই একে বেটিং বিক্ৰম ৰিয়ান পৰাগে দেখাবলৈ সক্ষম হ'বনে সেয়া এতিয়া আশাবাদী হ'ব কাইলৈও ৰিয়ান পৰাগৰ খেলক লৈ আশাবাদী ৰাজ্যবাসী গতিকে ৰাজ্যবাসী যিহেতু আশা কৰি আছে বিশেষকৈ ৰিয়ান পৰাগক লৈ তেনেস্থলত কাইলৈৰ মেচখন কেনে হ'ব সেয়া এতিয়া লক্ষণীয় হ'ব 7:30 বজাৰ লগে লগে বৰহাপাৰা ষ্টেডিয়ামত হ'ব IPL মহৰণ আৰু যিহেতু কাইলৈ বৰহাপাৰা ষ্টেডিয়ামত IPL মহৰণ হ'ব যাৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে ৰাজ্যবাসী দুয়োটা দল ইতিমধ্যে অনুশীলন আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে আৰু এয়া ৰাজস্থান ৰয়েলছে অনুশীলন কৰি আছে বৰহাপাৰা ষ্টেডিয়ামত এয়া ৰাজস্থান ৰয়েলছে অনুশীলন কৰি আছে ৰিয়ান পৰাগ সম্পূৰ্ণৰূপে এইদৰে সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে কাইলৈৰ মেচখনত কিয়নো হোম গ্ৰাউণ্ডত বা নিজৰ ঘৰুৱা খেলপথাৰতে যিহেতু কাইলৈ ৰিয়ান পৰাগে প্ৰদৰ্শন কৰিব আৰু যিহেতু IPLত এক সুন্দৰ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে বা ৰিয়ান পৰাগ বেটিং বিক্ৰমেৰে উজ্জ্বল উঠা দেখিবলৈ পোৱা গৈছে তেনেস্থলত কাইলৈ ৰিয়ান পৰাগে কেনেধৰণৰ প্ৰদৰ্শন কৰিব সেয়া এতিয়া লক্ষণীয় হ'ব যিহেতু ৰাজ্যবাসী বিশেষকৈ ৰিয়ান পৰাগক লৈ আশাবাদী হৈছে বা তেওঁলোক ৰিয়ান পৰাগৰ খেল চাবলৈ আগ্ৰহী হৈ থকা দেখিবলৈ পোৱা গৈছে গতিকে কাইলৈৰ মেচ কেনেধৰণৰ হ'ব সেয়া এতিয়া লক্ষণীয় হ'ব বা কোনটো দল বিজয় হ'ব সেয়াও লক্ষণীয় হ'ব আৰু এই দুয়োটা দল ৰাজস্থান ৰয়েলছ আৰু পাঞ্জাব কিংছ এই দুয়োটা দল যিহেতু কাইলৈৰ মেচত অৱতীৰ্ণ হ'ব 7:30 বজাৰ লগে লগে বৰহাপাৰা ষ্টেডিয়ামত আৰম্ভ হ'ব কাইলৈ মেচ গতিকে এই দুয়োটা দলে ইতিমধ্যে কাইলৈৰ মেচৰ বাবে এইদৰে অনুশীলন কৰি থকা দেখিবলৈ পোৱা গৈছে ৰাজস্থান ৰয়েলছে বৰহাপাৰা ষ্টেডিয়ামত অনুশীলন কৰি আছে আৰু দুয়োটা দলে এইদৰে নিজৰ নিজৰ অনুশীলন অব্যাহত ৰাখিছে কাইলৈৰ মেচৰ বাবে দুয়োটা দল সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ ৰিয়ান পৰাগো এইদৰে সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে কাইলৈৰ মেচৰ বাবে যিহেতু কাইলৈৰ মেচ চাবলৈ সকলোৱে আশা কৰি আছে অধীৰ আগ্ৰহেৰে বাট চাই আছে গতিকে আপুনিও কমেণ্টত শুভেচ্ছা জনাব পাৰিব বিশেষকৈ ৰিয়ান পৰাগক লৈ যিহেতু সকলো আশাবাদী গতিকে ৰিয়ান পৰাগক আপুনি শুভেচ্ছা জনাব পাৰিব বা আপোনাৰ প্ৰিয় দলটোক আপুনি কমেণ্টযোগে শুভেচ্ছা জনাব পাৰিব যিহেতু কাইলৈৰ মেচৰ বাবে এইদৰে দুয়োটা দলে অনুশীলন কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু সকলো অধীৰ আগ্ৰহেৰে বাট চাই আছে যিহেতু বৰহাপাৰা ষ্টেডিয়ামত IPL হ'ব IPL মহাৰণ হ'বলৈ গৈ আছে বৰহাপাৰা ষ্টেডিয়ামত কাইলৈ যাৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে বিশেষকৈ ঘৰুৱা ষ্টেডিয়ামত খেলিব ৰিয়ান পৰাগে তেনেস্থলত ৰিয়ান পৰাগৰ প্ৰদৰ্শনক লৈও কিন্তু ৰাজ্যবাসী উৎসুক হৈ আছে বা আশাবাদী হৈ আছে ৰিয়ান পৰাগে কেনেধৰণে প্ৰদৰ্শন কৰিব তাক লৈ আশাবাদী হৈ থকা দেখিবলৈ পোৱা গৈছে গতিকে আপুনিও কমেণ্ট কৰি জনাব পাৰিব ৰিয়ান পৰাগক আপুনি শুভেচ্ছা জনাব পাৰিব বা কাইলৈৰ মেচখনত কোনটো দলক আপুনি সমৰ্থন কৰে বা আপোনাৰ মতে কোনটো দল জয় হ'ব সেয়াও আপুনি কমেণ্ট কৰি জনাব পাৰিব যিহেতু কাইলৈ বৰহাপাৰা ষ্টেডিয়ামত 7:30 বজাৰ লগে লগে কাইলৈ মেচখন আৰম্ভ হ'ব যাৰ বাবে দুয়োটা দলে এইদৰে অনুশীলন কৰি থকা দেখিবলৈ পোৱা গৈছে দুয়োটা দলে এইদৰে অনুশীলন অব্যাহত ৰাখিছে ৰাজস্থান ৰয়েলছে বৰহাপাৰা ষ্টেডিয়ামত এইদৰে অনুশীলন অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ ৰিয়ান পৰাগেও অব্যাহত ৰাখিছে ৰিয়ান পৰাগে নিজক সাজু কৰি আছে আৰু এইদৰে অনুশীলন কৰি থকা দেখিবলৈ পোৱা গৈছে সকলোৱে এতিয়া এইদৰে সাজু হৈ উঠিছে বিশেষকৈ প্ৰতিজন খেলুৱৈ এইদৰে সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে দুয়োটা দলৰ প্ৰতিজন খেলুৱৈ সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে কাইলৈৰ মেচৰ বাবে সমান্তৰালকৈ ৰাজ্যবাসী এতিয়া উৎসুক হৈ আছে বা অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে বা ৰাজ্যবাসীয়ে বাট চাই আছে যে কাইলৈৰ মেচখন কেনেধৰণৰ হ'ব বা কাইলৈৰ মেচত কেনে প্ৰদৰ্শন কৰিব সেয়া লক্ষণীয় হ'ব আৰু যিহেতু ৰাজস্থান ৰয়েলছে IPLত এক সুন্দৰ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে বা এক দুৰ্দান্ত প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে IPLত তেনেস্থলত কাইলৈৰ মেচখনত
Rajasthan Royals কেনে প্ৰদৰ্শন কৰিব কিয়া লক্ষণীয় হ'ব বা পঞ্জাব কিংছৰ প্ৰদৰ্শনক লৈ এতিয়া সকলো যেটো দুটা দলৰ সমৰ্থকসকল যেটো অপেক্ষা কৰি আছে বা পাছে আছে বিশেষকৈ যেটো হোম গ্ৰাউণ্ডতে প্ৰদৰ্শন কৰিব ৰিয়ান পৰাগে তেনে সলত ৰিয়ান পৰাগক লৈ কিন্তু সকলো আশাবাদী হোৱা দেখিবলৈ পোৱা গৈছে আৰু যেহেতু ৰিয়ান পৰাগক লৈ সকলো আশাবাদী বা সকলো অপেক্ষা কৰি আছে তেনে সলত ৰিয়ান পৰাগে কেনে ধৰণৰ প্ৰদৰ্শন কৰিব কিয়া লক্ষণীয় হ'ব ইতিমধ্যে যেটো দেখিবলৈ পোৱা গৈছে আইপিএল মহৰণত ৰিয়ানৰ যে বেটিং বিক্ৰম ৰিয়ানৰ সেই বেটিং ক্রমেৰে ৰিয়ান পৰাক উজলি উঠা দেখিবলৈ পোৱা গৈছে তেনে স্থলত কাইলৈ দিনটোত বিশেষকৈ ৰিয়ানৰ কেনে ধৰণৰ প্ৰদৰ্শন হ'ব সেয়া কিন্তু এতিয়া লক্ষণ হৈ পৰিব গতিকে আপুনি কমেণ্ট যোগে দুয়োটা দলকে শুভেচ্ছা জনাব পাৰিব বা আপোনাৰ প্ৰিয় দলটোক আপুনি কমেণ্ট কৰি শুভেচ্ছা জনাব পাৰিব ৰিয়ান পৰাগক আপুনি শুভেচ্ছা জনাব পাৰিব কমেণ্টত যিটো ৰিয়ান পৰাগক লৈ সকলো এইদৰে আশাবাদী হৈ থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত কাইলৈৰ মেচখনত কেনে ধৰণৰ প্ৰদৰ্শন হ'ব বা কোনটো দল জয় হ'ব সেয়া এতিয়া লক্ষণ হৈ পৰিব আনোৱাৰ হুছেইনে ভাল খেলিব বুলি কমেণ্ট কৰিছে পৰমেশ্বৰে কৈছে ভাল খেলিব ৰুবুল ইছলামে চেন্নাই বুলি কৈছে কিন্তু যিহেতু কাইলৈ ৰাজস্থান ৰয়েলছ আৰু পাঞ্জাব কিংছৰ মেচ অনুষ্ঠিত হ'ব গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত তেনেস্থলত কাইলৈৰ মেচখনক লৈ আপুনি কিমান আশাবাদী বা কাইলৈৰ মেচখনত আপুনি কোনটো দলক সমৰ্থন কৰে সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব পাঞ্জাব কিংছ নে ৰাজস্থান ৰয়েলছ কোনটো দলক আপুনি সমৰ্থন কৰিব সেয়া জনাব পাৰিব ৰিয়ান পৰাগক শুভেচ্ছা জনাব পাৰিব যিসকল অনুৰাগী আছে ৰিয়ান পৰাগৰ বিশেষকৈ ৰাজ্যবাসী যিহেতু ৰিয়ান পৰাগক লৈ আশাবাদী হৈ থকা দেখিবলৈ পোৱা গৈছে বা অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত কাইলৈৰ দিনটোত ৰিয়ান পৰাগৰ প্ৰদৰ্শনো এতিয়া লক্ষণ হৈ পৰিব আৰু এইদৰে দুয়োটা দলে পাঞ্জাব কিংছ আৰু ৰাজস্থান ৰয়েলছৰ অনুশীলন অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ ৰিয়ান পৰাগে এইদৰে অনুশীলন কৰি থকা দেখিবলৈ পোৱা গৈছে যিহেতু ৰাজস্থান ৰয়েলছৰ দলটোৱে বৰ্ষাপাৰা ষ্টেডিয়ামত অনুশীলন কৰি আছে গতিকে সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে প্ৰতিগৰাকী খেলুৱৈ সম্পূৰ্ণৰূপে সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে কাইলৈৰ মেচখনৰ বাবে আৰু যিহেতু ৰাজস্থান ৰয়েলছৰ প্ৰদৰ্শন ধুনীয়া আছিল আই পি এল মহৰণ তেনেস্থলত কাইলৈ কেনেধৰণৰ প্ৰদৰ্শন কৰিব সেয়া লক্ষণীয় হ'ব বা ৰাজস্থান ৰয়েলছ বা পাঞ্জাব কিংছ দুয়োটা দলৰ কোনে বিজয় হাঁহি মাৰিব সেয়াও এতিয়া লক্ষণীয় হ'ব বিশেষকৈ ৰিয়ান পৰাগৰ প্ৰদৰ্শনক লৈ সকলো যিহেতু আশাবাদী গতিকে ৰিয়ানে কেনেধৰণৰ প্ৰদৰ্শন কৰিব সেয়াও কিন্তু সকলোৱে লক্ষ্য কৰিব যিহেতু সমগ্ৰ ৰাজ্যবাসী এতিয়া অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে কাইলৈৰ মেচখনক লৈ বা উৎসুক হৈ আছে বিশেষকৈ ৰিয়ান পৰাগৰ খেল চাবলৈ ঘৰুৱা খেলপথাৰত ৰিয়ানৰ প্ৰদৰ্শন চাবলৈ ৰাজ্যবাসী উৎসুক হৈ আছে বিভিন্নজনে কমেণ্ট কৰি আছে আহমেদ জেচমিনাই কৈছে ভাল খেলিব টফিকুৰ অঞ্জুমে আৰ আৰ বুলি কমেণ্ট কৰিছে নাৰায়ণ মেধিয়ে ৰাজস্থান ৰয়েলছ বুলি কমেণ্ট কৰিছে ৰূপম বৰুৱাই পাঞ্জাব কিংছ বুলি কৈছে নয়নমণি তামুলীয়ে ভাল খেলিব বুলি কমেণ্ট জনাইছে জিতেন বৰ্মনে ৰিয়ান পৰাগে ভাল খেলিব বুলি কমেণ্ট কৰিছে কলিতাশ্ৰী টিংকুমণিয়ে ৰাজস্থান আৰু পঞ্জাব দুয়োটা দলকে স্বাগতম জনাইছে গতিকে আপুনিও কমেণ্ট কৰি দুয়োটা দলকে শুভেচ্ছা জনাব পাৰিব বা আপোনাৰ প্ৰিয় দলটোক শুভেচ্ছা জ্ঞাপন কৰিব পাৰিব সমাজলৈ ৰিয়ান পৰাগকো কমেণ্ট যোগে শুভেচ্ছা জনাব পাৰিব যিহেতু কাইলৈ অনুষ্ঠিত হ'ব বৰ্ষাপাৰা ষ্টেডিয়ামত আই পি এল মহৰণ আৰু 7:30ৰ লগে লগে কাইলৈ আই পি এল মহৰণ আৰম্ভ হ'ব আৰু কাইলৈ আই পি এল মহৰণৰ বাবে যিটো পাঞ্জাব কিংছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছ অৱতীৰ্ণ হ'ব কাইলৈৰ মেচখনত তেনেস্থলত কাইলৈৰ মেচখনৰ বাবে কিন্তু সকলোৰে দৰে আশাবাদী হৈ থকা দেখিবলৈ পোৱা গৈছে গতিকে আপুনিও কমেণ্ট কৰি জনাই থাকক আপুনি কোনটো দলক সমৰ্থন কৰিব ইতিমধ্যে বিভিন্নজনে কমেণ্টত জনাইছে ৰাজস্থান ৰয়েলছক শুভেচ্ছা জ্ঞাপন কৰিছে ৰিয়ান পৰাগক শুভেচ্ছা জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে গুলজাৰ আহমেদে ভাল খেলিব বুলি কমেণ্ট কৰিছে মাছুদ আহমেদে ৰাজস্থান ৰয়েলছ বুলি কৈছে হাফেজুৰ খানে ভাল খেলিব বুলি কৈছে মাছুদে কৈছে ৰাজস্থান ৰয়েলছ বুলি কমেণ্ট কৰিছে মিতালী নাথে ৰাজস্থান ৰয়েলছ বুলি কমেণ্ট কৰি জনাইছে গতিকে আমি এইটো কমেণ্ট কৰি কৈ থাকক যিহেতু কাইলৈ বৰ্ষাপাৰা ষ্টেডিয়ামত হ'বলৈ গৈ আছে আই পি এল মহৰণ